কংগ্ৰেছৰ দাবীত এতিয়া বাজপেয়ী ভৱনত ব্যাপক জল্পনা কল্পনা। বাজপেয়ী ভৱনৰ পৰা কোন কোন আহিব কংগ্ৰেছলৈ, ইয়াকে লৈ ৰাজ্য ৰাজনীতিও চলিছে এতিয়া সৰব চৰ্চা। কাৰণ শেহতীয়াকৈ যি বাকযুদ্ধ মন্ত্ৰী পীযুষ হাজৰিকা আৰু এ পি চি চিৰ সভাপতি ভূপেন বৰাৰ মাজত চলিছে, কাৰণ ভূপেন বৰাই দাবী কৰিছিল যে অহা অক্টোবৰ নৱেম্বৰ মাহত বিজেপি তথা বিজেপিৰ মিত্ৰজোঁট অগপ ইউ পি পি এল আৰু বি পি এফৰ পৰা বহু সংখ্যক লোকেই কংগ্ৰেছত যোগদান কৰিব আৰু তাৰ পিছতেই ভূপেন বৰাক জাগীৰোডত উভতি ধৰিছিল মন্ত্ৰী পীযুষ হাজৰিকাই। পীযুষ হাজৰিকাই কৈছিল যদি ভূপেন বৰাই জেদ নেৰে বা জেদ কৰে তেতিয়াহ'লে খালী কৰি দিম কংগ্ৰেছ, একেবাৰে চাফা কৰি দিম, ভূমিস্খলন আহিব কংগ্ৰেছত, এনেকুৱা ধৰণেৰে এক প্ৰকাৰ সকিয়নি দিছিল মন্ত্ৰী পীযুষ হাজৰিকাই। যদি অলপ ইচ্ছা কৰোঁ কংগ্ৰেছ দলো নাইকিয়া কৰি দিব পাৰোঁ, আমি অলপ বন্ধ কৰি ৰাখিছিলোঁ, কিন্তু যদি জেদ কৰে ভূপেন বৰা ডাঙৰীয়া যদি জেদ কৰে কংগ্ৰেছ দল খালী কৰি দিম, চাফা কৰি দিম। আৰু তাৰপিছত এই যি জল্পনা কল্পনা, যি দাবী কৰা হৈছিল যে নৱেম্বৰ মাহত বহু সংখ্যক বিজেপি আৰু মিত্ৰজোঁটৰ বহু সংখ্যক লোকে কংগ্ৰেছমুখী হ'বলৈ গৈ আছে, ইতিমধ্যে দিন বাৰু চূড়ান্ত কৰা হৈছে, কিন্তু কোন কোন আহিব কংগ্ৰেছলৈ সেই কথা কিন্তু এতিয়াও প্ৰকাশ কৰা হোৱা নাই। আৰু যাক লৈ এতিয়া ব্যাপক জল্পনা কল্পনা চলিছে বাজপেয়ী ভৱনত, বাজপেয়ী ভৱনৰ পৰা কোন কোন আহিব কংগ্ৰেছলৈ, এই প্ৰশ্নই এতিয়া জোকাৰিছে ৰাজ্যৰ ৰাজনীতি। যদি জেদ কৰে ভূপেন বৰাধাঙৰীয়া যদি জেদ কৰে কংগ্ৰেছ দল খালী কৰি দিম, চাফা কৰি দিম। ভূপেন বৰাই জেদ কৰিলে একেবাৰে চাফা হৈ যাব কংগ্ৰেছ, খালী কৰি দিয়া হ'ব কংগ্ৰেছ দল, আৰু ভূপেন বৰাৰ লগত থকা কংগ্ৰেছীসকলকো বিজেপিলৈ লৈ অহা হ'ব বুলি এক প্ৰকাৰ ভাবুকি দিছিল মন্ত্ৰী পীযুষ হাজৰিকাই। ভূপেন বৰা ডাঙৰীয়াৰ লগত থকা মানুহকে আনি দিম যদি আমি অলপ চিন্তা কৰোঁ। হয়, এতিয়া তাৰ সমান্তৰালকৈ আন এগৰাকী কংগ্ৰেছ বিধায়ক ভৰত নৰহেও যথেষ্ট আত্মবিশ্বাসেৰে দাবী কৰিছে যে এতিয়া কংগ্ৰেছৰ পৰা কোনো এজন নেতাইও নাযায় বিজেপিলৈ। হয়, কোনো এগৰাকী কংগ্ৰেছীয়ে এতিয়া কংগ্ৰেছ ত্যাগ নকৰে বা বিজেপিত যোগদান নকৰে, যেনেদৰে মন্ত্ৰী পীযুষ হাজৰিকাই কৈছিল যে এতিয়াও বহু সংখ্যক কংগ্ৰেছী বিজেপিলৈ আহিবলৈ ৰৈ আছে, শাৰী পাতি আছে, সাময়িকভাৱে স্থগিত ৰখা হৈছে, চাই চিতিহে সময়ত এইসকল কংগ্ৰেছীক বিজেপিলৈ অনা হ'ব বুলিও এক প্ৰকাৰ মন্তব্য কৰিছিল মন্ত্ৰী পীযুষ হাজৰিকাই। কিন্তু তাৰ পৰিৱৰ্তে ভৰত নৰহে দাবী কৰিছে যে এতিয়া আৰু কোনো এগৰাকী কংগ্ৰেছী নেতাই বিজেপিত যোগদান নকৰে, বৰং এতিয়া বিজেপি অগপ ইউ পি পি এলৰ পৰাহে বহু সংখ্যক এতিয়া আহিব কংগ্ৰেছলৈ। আনকি তাৰ মাজত প্ৰাক্তন বিধায়ক, প্ৰাক্তন সাংসদ থকাৰ কথাও উল্লেখ কৰিছে। কিন্তু কোন সেইসকল প্ৰাক্তন সাংসদ বা প্ৰাক্তন বিধায়ক যিয়ে কংগ্ৰেছত যোগদান কৰিব অহা নৱেম্বৰ মাহত? কংগ্ৰেছৰ ফালৰ পৰা কোৱা হৈছে যে ইতিমধ্যে দিন বাৰ সকলো চূড়ান্ত হৈ আছে, দলে বলে আহি কংগ্ৰেছত যোগদান কৰিব বুলি মন্তব্য কৰি গৈছে এজনৰ পিছত আনজন কংগ্ৰেছী নেতাই, যাক লৈ এতিয়া যথেষ্ট আকৰ্ষণীয় হৈ উঠিছে ৰাজ্যৰ নিৰ্বাচনী যুঁজখন। সন্মুখত 24 চনৰ লোকসভা নিৰ্বাচন আছে আৰু নিৰ্বাচনৰ দিন যিমানেই ক্ৰমাৎ চমু চাপি আহিছে সিমানেই এতিয়া ৰাজনৈতিক নেতাৰ মুখ চুপতি বৃদ্ধি পাইছে, বাকযুদ্ধ তুংগত উঠা পৰিলক্ষিত হৈছে আৰু তাৰ মাজত শাসক বিৰোধীৰ মাজত কোনে ক'ত যাব তাকে লৈ এতিয়া ৰাজ্যৰ ৰাজনীতি এক প্ৰকাৰ উত্তাল হৈ আছে। ভূপেন বৰাই কৈছিল যে এতিয়া বিজেপিৰ বেলি অস্ত যোৱাৰ সময়, এতিয়া কংগ্ৰেছৰ শাসন উদয় হোৱাৰ সময়। ঠিক তেনেদৰে আন এগৰাকী প্ৰাক্তন কংগ্ৰেছী মন্ত্ৰী প্ৰণতি ফুকনেও কৈছে যে মোদীয়ে কৈছিল এটা সময়ত কংগ্ৰেছমুক্ত ভাৰত গঢ়াৰ কথা। মোদীক উভতি ধৰিছে প্ৰণতি ফুকনেও। প্ৰণতি ফুকনে কৈছে যে ক'ত গ'ল মোদীৰ সেই শ্লোগান, পাৰিলে নেকি কংগ্ৰেছমুক্ত ভাৰত কৰিবলৈ, ইত্যাদি ইত্যাদি বিভিন্ন ধৰণৰ এতিয়া বাকযুদ্ধ তুংগত উঠা পৰিলক্ষিত হৈছে। কিন্তু এতিয়া কথা হ'ল কিয় প্ৰাসংগিক হৈ পৰিছে এই কথাখিনি, যে বিজেপিৰ পৰা কোনোবা কংগ্ৰেছলৈ আহিব নেকি, প্ৰাক্তন বিধায়ক আহিব নেকি, প্ৰাক্তন সাংসদ আহিব নেকি বিজেপিলৈ কংগ্ৰেছে দাবী কৰা অনুসৰি, কি কি পৰিপ্ৰেক্ষিতত, কি কি পৰিৱেশৰ ভিত্তিত এনেকুৱা সম্ভৱ হ'ব পাৰে বা ইয়াত অসম্ভৱ থাকিব পাৰে নেকি, এনেকুৱা ধৰণৰ চৰ্চাও এতিয়া চলিছে। কাৰণ যদি চোৱা যায় বিগত সময়ছোৱাত বিজেপিৰ ভিতৰচৰত দলীয় অন্তৰ্কলহো কিছু পৰিলক্ষিত হৈছিল, বিশেষকৈ ন বিজেপি আৰু পুৰণি বিজেপিৰ মাজত সংঘাত তুংগত উঠা পৰিলক্ষিত হৈছিল। মুকলিকৈ বিষুদগাৰ প্ৰকাশ কৰিছিল একাংশ পুৰণি বিজেপিয়ে ন বিজেপিৰ আগ্ৰাসনৰ বিৰুদ্ধাচৰণ কৰি মুকলিকৈ কিছু প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল। তাৰ ভিতৰত আমি নাম ল'ব পাৰোঁ নলবাৰীৰ প্ৰাক্তন বিধায়ক অশোক শৰ্মাৰ, ঠিক তেনেদৰে নগাঁৱৰ প্ৰাক্তন
সাংসদ তথা কেন্দ্রীয় মন্ত্রী প্রাক্তন কেন্দ্রীয় মন্ত্রী রাজেন গোহাইর নাম আমি লব পাৰো, ঠিক তেনেদৰে প্রাক্তন সাংসদ রমেন ডেকার নাম আমি লব পাৰো। এই সকল জ্যেষ্ঠ নেতা যি সময়ত অসমত বিজেপির কোনো উত্থান হোৱা নাছিল, বিজেপির অতি বেয়া দিন আছিল, অতি বেয়া দিনৰ পৰা বিজেপিক উত্থানত সহায় কৰি অহা এই সকল জ্যেষ্ঠ নেতা আজি দলৰ মাজত এলাগি হবলগীয়া হৈছে, যাৰ বাবে তেওঁলোকে বিগত সময়ছোৱাত বহু বিস্ফোৰণ ঘটাইছে ন বিজেপিৰ বিৰুদ্ধে। আজিৰ তাৰিখত ন বিজেপিসকলে বহু ধৰণৰ সা সুবিধা লাভ কৰিবলৈ সক্ষম হৈছে আৰু তাৰ বিপৰীতে যদি চোৱা হয় পুৰণি বিজেপিসকল কিন্তু এলাগি হৈ থকা পৰিলক্ষিত হৈছে দলৰ মাজত। অশোক শৰ্মাই বিস্ফোৰণ ঘটাই কৈছিল যে অপাত্ৰৰ হাতত এতিয়া ৰাজ্যৰ শাসন গতাই দিয়া হৈছে। ঠিক তেনেদৰে কৌশিদিনা দলীয় হাইকমাণ্ডৰ ওচৰত প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী ৰাজেন গোহাঁয়ে কেইবাটাও গুৰুতৰ অভিযোগ উত্থাপন কৰিছে। ৰমেন ডেকাই দিল্লীত গৈ জ্যেষ্ঠ কেন্দ্ৰীয় নেতাৰ ওচৰত ৰাজ্যিক বিজেপিৰ বিভিন্ন ধৰণৰ অভিযোগ দাখিল কৰিছে। সন্মান সহকাৰে তেওঁলোকক চৌব্বিছৰ নিৰ্বাচনত টিকট প্ৰদান কৰিব লাগে এই দাবী উত্থাপন কৰি আহিছে। ঠিক তেনেদৰে যদি চোৱা হয় শেহতীয়াকৈ কেইবাখনো জিলাত জিলা বিজেপিৰ সংঘাত পৰিলক্ষিত হৈছে। ইয়াৰ লাগিলে বঙাইগাঁও হওক, নলবাৰী হওক, যোৰহাট, গোলাঘাট বিভিন্ন প্ৰান্তত জিলা বিজেপিৰ মাজত সংঘাত দুৰ্গত উঠা পৰিলক্ষিত হৈছে। তৃণমূল পৰ্যায়ৰ পৰা যথেষ্ট বিষাদ এই মুহূৰ্তত একাংশ কৰ্মীৰ, সেই কথাও মুকলিকৈ প্ৰকাশ কৰি গৈছিল বিগত সময়ছোৱাত। গতিকে সেই দিশলৈ চাই এতিয়া কংগ্ৰেছমুখী হ'ব নেকি একাংশ বিজেপি নেতা বা বিজেপি কৰ্মী? সমান্তৰালকৈ অগপৰ ক্ষেত্ৰত যদি চোৱা হয়, অগপৰ যি তিনিগৰাকী মন্ত্ৰী বৰ্তমান আছে চৰকাৰত, এই তিনিগৰাকী মন্ত্ৰীয়ে এতিয়া বিজেপিৰ বুকুচাত উঠিয়ে প্ৰতিটো নিৰ্বাচন পাৰ হোৱাৰ বাবে প্ৰয়াস চলাই আছে। অগপৰ যি জাতীয়তাবাদী সত্তা, সেই জাতীয়তাবাদী সত্তাক বিসৰ্জন দিয়াৰ বিৰুদ্ধেও জাঙুৰ খাই আছে একাংশ তৃণমূল পৰ্যায়ৰ কৰ্মী। বিশেষকৈ শাসকীয় দলটোৰ সৈতে মিত্ৰতা থকাৰ পিছতো সমষ্টিতেই হওক বা বিভিন্ন পৰ্যায়ত থকা তৃণমূল পৰ্যায়ৰ কৰ্মীসকল আজি এলাগি হ'বলগীয়া হৈছে। তেওঁলোকে যিমান গুৰুত্ব পাব লাগিছিল সেই গুৰুত্ব পোৱা নাই অগপৰ কৰ্মীসকলে, যাৰ বাবে যথেষ্ট হতাশ হৈ আছে এইসকল অগপক কৰ্মী। তৃণমূল পৰ্যায়ৰ পৰা অগপক কৰ্মীসকলো যথেষ্ট হতাশগ্ৰস্ত হৈ সেইকাৰণে এতিয়া কংগ্ৰেছলৈ আহিব পাৰে নেকি, যাৰ বাবে এই আত্মবিশ্বাসেৰে এই দাবী উত্থাপন কৰিছে কংগ্ৰেছ বিধায়ক ভৰত নৰহ, লগতে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন কুমাৰ বৰা। গতিকে লক্ষণীয় হ'ব এই দাবী কিমান দূৰ সত্য প্ৰমাণিত হয়। সন্মুখত অক্টোবৰ আহি আছে, তাৰপিছত নৱেম্বৰ আহি আছে। এ পি চি চিৰ সভাপতি ভূপেন বৰাই কোৱাৰ দৰে অক্টোবৰ নৱেম্বৰ মাহত সঁচাকৈ এতিয়া বাজপেয়ী ভৱনৰ পৰা সমান্তৰালকৈ বিজেপিৰ মিত্ৰ দল অগপৰ পৰা বা ইউ পি পি এলৰ পৰা কিমান সংখ্যক লোকে আহি কংগ্ৰেছত যোগদান কৰে তাৰ বাবে এতিয়া অপেক্ষা কৰাৰ সময়, আৰু এই অপেক্ষাৰ লগে লগে শাসক বিৰোধীৰ মাজত এইসকল দলীয় নেতা কৰ্মীৰ মাজত বাকযুদ্ধও এতিয়া তুংগত উঠা পৰিলক্ষিত হৈছে। মুঠৰ ওপৰত এক আকৰ্ষণীয় ৰাজনৈতিক যুঁজ এতিয়া শাসক বিৰোধীৰ মাজত চলি আছে আগন্তুক চৌব্বিছৰ লোকসভা নিৰ্বাচনৰ প্ৰাক্তন।